নমস্কার এই মুহূর্তত রাজ্যবাসীক দিবলৈছো কেইবাটাও গুরুত্বপূর্ণ খবর আমার প্রথমটো খবর এটা বহুত এক গুরুত্বপূর্ণ খবর বর্ষাপাৰাত বৰষুণৰ লগতে এবাৰ উলাল হাব বৰ্ষাপাৰা ষ্টেডিয়াম মানেই কোনোকালে নোহোৱা নোপোজা ঘটনা এবাৰ যদি বৰষুণৰ পানী শুকাবলৈ হেয়াৰ ড্ৰায়াৰ আৰু ইস্ত্ৰী ব্যৱহাৰ আকৌ বৰ্ষাপাৰাত উলাল হাব হয় ঠিকেই শুনিছে খেল চলি থকাৰ মাজতে হঠাতে ষ্টেডিয়ামত উলাল হাব তাকো সৰু নহয় একেবাৰে প্ৰকাণ্ড খেলুৱৈ আচৰিত হৈ পৰিছে কোনোদিনে নেদেখা ঘটনা এইবাৰো দেখিবলৈ পালে বৰ্ষাপাৰাৰ ষ্টেডিয়ামত এনে এক আচৰিত ঘটনাৰেই যেন অপেক্ষাত আছিল খেলুৱৈসকল ইয়াৰ পূৰ্বৰ বাবে আহি ইস্ত্ৰী আৰু হেয়াৰ ড্ৰায়াৰেৰে খেলপথাৰ শুকোৱা দৃশ্য উপভোগ কৰাৰ পাছত এইবাৰ প্ৰকাণ্ড সাপ দেখা পালে লগে লগে কিছু সময়ৰ বাবে স্থগিত হ'ল খেল আনহাতে বৰ্ষাপাৰা মানেই যেন বৰষুণ এইবাৰো তাৰ টাইম্য নহ'ল গোটেই গুৱাহাটীখন গৰমত দহাৰ বিপৰীতে আজি ভাৰত দক্ষিণ আফ্ৰিকাৰ খেলৰ মাজতে কিন্তু বৰ্ষাপাৰাত বৰষুণ হয় সামান্য পৰিমাণে হ'লেও বৰষুণে তিয়াই যায় খেলপথাৰ এই মুহূৰ্তত ওলাইছে আন এক ভয়ংকৰ খবৰ অতিকে কৰুণ সপ্তমীৰ পূজা চাবলৈ গৈ দুৰ্ঘটনাত মৃত্যু এটা পৰিয়ালৰে চাৰিগৰাকীকৈ লোকৰ পূজা চাবলৈ বুলি ওলাই গৈছিল পৰিয়ালটো পাছে মাজবাটতে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈ প্ৰাণ হেৰুৱালে পৰিয়ালটোৱে এই কৰুণতা শোকাবহ দুৰ্ঘটনাটো সংঘটিত হৈছে মধ্যপ্ৰদেশৰ সাগৰত এখন গাড়ী ট্ৰাকৰ সংঘৰ্ষত চাৰিজন লোক নিহত হোৱাৰ লগতে আন এজন লোক আহত হৈছে দুৰ্ঘটনাৰ সময়ত বাহনখনত পাঁচগৰাকী লোক আছিল কেওগৰাকীয়ে একেটা পৰিয়ালৰে লোক আছিল বৰ্তমানে আহতগৰাকীক হাস্পাতালত ভৰ্তি কৰোৱা হৈছে আহতগৰাকীৰো অৱস্থা কিছু গম্ভীৰ বুলি জানিব পৰা গৈছে তথ্য অনুসৰি আজি পুৱা প্ৰায় 11 বজাত ৰাহাতগড় আৰক্ষী থানা অঞ্চলৰ অন্তৰ্গত বাৰখেতীৰ ওচৰত দুৰ্ঘটনাটো সংঘটিত হৈছিল দুৰ্ঘটনাত মোহিত চুলকা 40 বছৰ তেওঁৰ পত্নী দক্ষ ওৰফে শ্ৰদ্ধা চুলকা 35 বছৰ 11 বছৰীয়া কন্যা লাৱণ্য চুলকা আৰু 6 বছৰীয়া দ্বিতীয় কন্যা মান্য চুলকাৰ মৃত্যু ঘটে আনহাতে পংকজ চুলকা নামৰ এজনে গাড়ীখন চলাই আছিল এই মুহূৰ্তত ৰাজ্যবাসীক দিবলৈছো এক আন্তৰ্জাতিক ভয়ংকৰ খবৰ খেলপথাৰত ভয়ংকৰ ঘটনা 178লৈ বৃদ্ধি পালে মৃতকৰ ঘটনা বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকী খেলুৱৈ বন্ধু বান্ধৱীসকল ক'ত ঘটিছে এই ভয়ংকৰ ঘটনা 1980 চনৰ 26 আগষ্টৰ কলকাতাৰ বিখ্যাত খেলপথাৰ ইডেন গাৰ্ডেনত সংঘটিত হৈছিল এক এনে ঘটনা যিয়ে ক্ৰীড়াপ্ৰেমীক আজিও মনত দুখ দিয়ে আজিৰ পৰা 42 বছৰ পূৰ্বে ইডেনৰ পথাৰত দুটা দলৰ মাজত অনুষ্ঠিত হৈছিল এখন ফুটবল খেল পূববংগ আৰু মোহনবাগানৰ মাজত অনুষ্ঠিত হোৱা এই খেলত শেষত দুটা দলৰ সমৰ্থকৰ মাজত ভয়ংকৰ সংঘৰ্ষ হৈছিল যি ঘটনাত প্ৰাণ হেৰুৱাইছিল 16 জনকৈ লোকে সেই ঘটনাকেই পুনৰ দেখিবলৈ পোৱা গ'ল খেলৰ পথাৰত যি খেলৰ হৰাজিকা এক সত্য তথাপি যেন হাৰ মানেই সেই দলৰ সমৰ্থকৰ চৰম অপমান সেই অপমানৰ বাবেই এইবাৰ ইণ্ডোনেছিয়াৰ এখন খেলপথাৰত সংঘটিত হয় এক অতিকে ভয়ংকৰ ঘটনা ইণ্ডোনেছিয়াৰ পূব বাজাৰ কঞ্জোহাৰ ষ্টেডিয়ামত শনিবাৰে নিশা এখন ঘৰুৱা খেলত আৰেমা এফ চিয়ে পাৰ্চেবায়া খুৰাবায়াত হাতত 3-2 গ'লত পৰাস্ত হোৱাৰ পিছত পৰিস্থিতি উত্তপ্ত হৈ পৰে দুই দলৰ সমৰ্থকৰ মাজত মাৰপিট লাগি যায় য'ৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে পদপিষ্ট হৈ কৰুণ মৃত্যুক সাৱৰি লৈ 174 জন লোকে আৰক্ষীৰ এক বিবৃতিত কোৱা হৈছে যে পৰাজিত দলটোৰ সমৰ্থকসকলে খেলৰ পিছতে খেলপথাৰত হাহাকাৰ কৰি তোলে খেলুৱৈকো খেদি যায় বহুলোকে যাৰ বাবে পিছত কন্দুৱা গেছ ব্যৱহাৰ কৰিবলৈ বাধ্য হৈছিল আৰক্ষী আনহাতে এই সকলোবোৰৰ পৰা ৰক্ষা পাবৰ বাবে পলায়নৰ চেষ্টা কৰোঁতে লগতে খেলপথাৰৰ পৰা প্ৰস্থান কৰিবলৈ দৌৰাদৌৰি কৰোঁতে মৃত্যুমুখত পৰে বহুলোক আহত হয় বহুতো লোকে পূব জাবা আৰক্ষী প্ৰধান নিকু আফিন্টাৰ মতে এই ঘটনাৰ ফলত ঘটনাস্থলীৰ প্ৰায় 34জন লোকৰ মৃত্যু হয় আৰু বাকীসকল চিকিৎসালয়ত মৃত্যুবৰণ কৰে মৃতসকলৰ ভিতৰত এজন আৰক্ষী বিষয়া বুলিও জানিব পৰা গৈছে উল্লেখ্য যে 38,000 দৰ্শকৰ ক্ষমতা থকা ষ্টেডিয়ামখনত এই খেলখনৰ বাবে অতিৰিক্তভাৱে মুঠ 42,000 টিকট জাৰি কৰা হৈছিল কিয়নো দুয়োটা দল দীৰ্ঘদিনীয়া প্ৰতিদ্বন্দ্বী আছিল আনহাতে ইণ্ডোনেছিয়াই অহা বছৰৰ মে' আৰু জুনত ফিফা অনুৰ্ধ 20 বিশ্বকাপ আয়োজন কৰাৰ কথা পাছে বৰ্তমানলৈ এই ঘটনাৰ তদন্ত সম্পূৰ্ণ নোহোৱালৈকে দক্ষিণ পূব এছিয়াৰ দেশখনৰ সকলো ফুটবল খেল অস্থায়ীভাৱে বন্ধ কৰিবলৈ নিৰ্দেশ দেশখনৰ প্ৰশাসনৰ আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাইছে আন এক ভয়ংকৰ খবৰ পুখুৰীত বাগৰিল ট্ৰেক্টৰ মন্দিৰলৈ যোৱা 10 গৰাকী যাত্ৰীৰ থিতাতে মৃত্যু ঘটে বন্ধু বান্ধৱীসকল ক'ত ঘটে এই ভয়ংকৰ ঘটনা উত্তৰ প্ৰদেশৰ কানপুৰ ঘটামপুৰত হাট থানা এলেকাৰ গম্ভীৰপুৰ গাঁৱৰ সমীপত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা এটা পুখুৰীত ট্ৰেক্টৰ তলি বাগৰি পৰাত কেইবাজনো লোক নিহত হোৱাৰ খবৰ আহিছে
এই ভয়াবহ দুর্ঘটনাটোত এতিয়ালৈকে 10 জন লোকৰ মৃতদেহ উদ্ধাৰ হৈছে। এই সংখ্যা 20-25 জনলৈকে বৃদ্ধি হ'ব বুলি স্থানীয় ৰাইজে আশংকা কৰিছে। ট্ৰেক্টৰৰ তলিত উঠি অহা লোককেইজন কুৰ্থা গাঁৱৰ বাসিন্দা বুলি জানিব পৰা গৈছে। সকলোৱে ফতেহপুৰ চন্দ্ৰিকা দেৱীৰ মন্দিৰলৈ গৈছিল। ট্ৰলিখনত আছিল প্ৰায় 40 জন লোক। উভতি অহাৰ পথত সংঘটিত হৈছিল এই ঘটনা। তথ্য পোৱাৰ লগে লগে প্ৰশাসনিক বিষয়াসকল সেই স্থানত উপস্থিত আছিল। জানিব পৰা মতে এটি শিশুৰ চোৰানখৰ বাবে পিতৃ মাতৃসহ আত্মীয়ৰ সৈতে মন্দিৰলৈ গৈছিল। শিশুটিৰ পিতৃয়ে চলাই আছিল ট্ৰেক্টৰখন। শিশুটি মৃত আৰু পিতৃ তিনিওজনৰ মৃত্যু হয়। দুৰ্ঘটনাটোৰ তথ্য পোৱাৰ লগে লগে স্বাস্থ্য বিভাগো সতৰ্ক হৈ পৰিছিল আৰু আহত লোকসকলক চিকিৎসালয়লৈ অনাৰ বাবে মহানগৰীৰ পৰা পোন্ধৰখন এম্বুলেঞ্চ প্ৰেৰণ কৰিছিল। ব্ৰহ্মপুত্ৰৰ বুকুত পুনৰ অঘটন। চলি থকা ফেৰীৰ পৰা জাপ দিলে মহিলাই। উত্তৰ গুৱাহাটীৰ ৰাজাদুৱাৰ ঘাটতে এই অঘটন সংঘটিত হৈছে। জাহাজৰ পৰা ভৰা ব্ৰহ্মপুত্ৰৰ বুকুত জাপ এগৰাকী মহিলাৰ। উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটী ৰাজাদুৱাৰ ঘাটলৈ গৈ জাহাজৰ পৰা জঁপিয়াই দিয়ে এগৰাকী মহিলা। মহিলাগৰাকীৰ বয়স অনুমানিক 30 বছৰমান হ'ব বুলি সদৰি কৰিছে প্ৰত্যক্ষদৰ্শী। দুৰ্গা পূজা চলি থকাৰ এই সময়ত সংঘটিত হোৱা ঘটনাই চঞ্চলৰ সৃষ্টি কৰিছে। পাছে মহিলাগৰাকী বিবাহিত আছিল নে অবিবাহিত সেই সম্পৰ্কে বৰ্তমানলৈ জানিব পৰা হোৱা নাই। মহিলাগৰাকীৰ পৰিচয় সন্দৰ্ভতো কোনো তথ্য উদ্ধাৰ হোৱা নাই। RPL বুৰাদিয়া নামৰ ফেৰী জাহাজখনৰ পৰা পানীত জঁপিয়াইছিল মহিলাগৰাকী। লুইতৰ বুকুত জাপ মৰাৰ লগে লগে জাহাজত থকা লাইফ জেকেট মহিলাগৰাকীলৈ দলিয়াই যদিও পানীৰ সোঁতত ডুব যায় মহিলাগৰাকী। ঘটনাৰ বিষয়ে খবৰ লাভ কৰাৰ লগে লগে ঘটনাস্থলীত SDRF আৰু NDRFৰ লোক উপস্থিত উদ্ধাৰ অভিযান আৰম্ভ কৰিছে। পাছে বৰ্তমানলৈ কোনো সন্ধান ওলোৱা নাই মহিলাগৰাকী। ঘৰত দুৰ্গা মূৰ্তি স্থাপন কৰি বিপদত ৰুবি খান জীৱন্তে জ্বলাই দিয়াৰ ধমকি প্ৰদান কৰিছে। গণেশ পূজা কৰি চৰ্চালৈ অহা BJP নেত্ৰী ৰুবি খানে এতিয়া 9 দিনৰ বাবে ঘৰত দুৰ্গা মূৰ্তি স্থাপন কৰিছে। ইয়াকে লৈ অসন্তুষ্টি ইমানেই বাঢ়ি গ'ল যে কোনোবাই ৰুবি খানৰ ঘৰত আৰু ৰাস্তাত বিতৰ্কিত পোষ্টাৰ লগাইছে। বিতৰ্কিত পোষ্টাৰখনত লিখা হৈছিল যে ৰুবি খানে পূজা কৰে, যজ্ঞ কৰে, তেওঁ মুছলমান নহয়, এওঁক মুছলমানৰ পৰা প্ৰত্যাখ্যান কৰিব লাগে। পৰিয়ালৰ সৈতে ৰুবি খানক জীৱন্তে জ্বলাই দিব লাগে। প্ৰকৃততে ৰুবি আছিফ খানে দীৰ্ঘদিন ধৰি হিন্দু দেৱ দেৱীৰ উপাসনা কৰি আহিছে। 2 বছৰ আগতে তেওঁৰ ঘৰত এটা ৰাম দৰবাৰ নিৰ্মাণ কৰিছিল। ইয়াৰ পিছত তেওঁলোককো আক্ৰমণ কৰা হৈছিল। ৰুবি খানে নৱৰাত্ৰিত থকা তেওঁৰ ঘৰত মা দুৰ্গাৰ এটা মূৰ্তি স্থাপন কৰিছে। এই সন্দৰ্ভত ৰুবি খানে কয় যে আজিৰ ৰাতিপুৱা ওচৰ চুবুৰীয়াই তেওঁক কয় যে তেওঁলোকৰ ঘৰৰ গেটৰ লগতে গোটেই চুবুৰীয়াটো তেওঁৰ বিৰুদ্ধে কোনো দুৰ্বৃত্তই পোষ্টাৰ লগাইছে। তেওঁ লগতে কয় যে পূৰ্বতে 2 বছৰ মই শ্ৰীৰামৰ উপাসনা কৰিছিলোঁ, এতিয়াও এনেদৰে পোষ্টাৰ লগাইছিলে আৰু ইছলামৰ পৰা প্ৰত্যাখ্যান কৰা ধমকি দিছিল, তাৰপিছত মোক আক্ৰমণ কৰাৰ লগতে গুলীচালনাও কৰিছিল। ঘটনাক লৈ ৰুবি খানৰ স্বামীয়ে মন্তব্য কৰে যে ৰুবিয়ে হিন্দু দেৱ দেৱীক উপাসনা কৰে। তেওঁ দেশত হিন্দু মুছলমানৰ মাজত একতাৰ বাৰ্তা দিব বিচাৰিছে, কিন্তু তাক লৈ কিছুমান জেহাদী মৌলানা মোল্লা আৰু কিছুমান ৰাজনীতিৰ নেতাৰ দেশত জুই লগাবলৈ চেষ্টা কৰি আছে। অৱশ্যে ৰুবিয়ে পোষ্টাৰ লগোৱাৰ সন্দৰ্ভত আৰক্ষীক খবৰ দিয়ে।